আঞ্চলিক সংঘক দ্বিবার্ষিক অধিবেশন নগাঁও জেলাৰ কৰ্মচাৰী শিক্ষক কৰ্মচাৰীসকলৰ গতিকে ইয়াত তেখেতসকলে যিটো বিষয় কৈছে এতিয়া আমাৰ মাননীয় মুখ্যমন্ত্ৰীৰ লোক সেৱক আৰোগ্য যোজনা এই যোজনাৰ অধীনত প্ৰত্যেকজন কৰ্মচাৰীৰ পৰিয়াললৈ আৰু পেঞ্চন পাই থকা চৰকাৰী পেঞ্চন পাই থকা পৰিয়াললৈ সীমাহীনভাৱে তেখেতসকলৰ চিকিৎসা মূল্য প্ৰদান কৰিবলৈ চৰকাৰে সিদ্ধান্ত লৈছে আৰু সেইমতে তেখেতসকলে চৰকাৰী আৰু বেচৰকাৰী যিকোনো চিকিৎসালয়ত চিকিৎসা লাভ কৰিব পাৰিব তাত কিছু তেখেতসকলে প্ৰথমতে পঞ্জীয়নভুক্ত হৈ তেখেতসকলৰ তথ্য পাতি তাত জমা দিব লাগিব তথ্য পাতি তেখেতসকলৰ চাকৰি কৰা অনুষ্ঠানটোৰ পৰাই পাব কিন্তু তেওঁলোকৰ এই সুবিধা ল'বলৈ ইচ্ছুক ইয়াৰ প্ৰতিশ্ৰুতিটো তেখেতসকলে ৰাখিলে বাকী কামখিনি চৰকাৰৰ তৰফৰ পৰা কৰা হ'ব চতুৰ্থ শ্ৰেণীৰ পৰা তেওঁ অসম চৰকাৰৰ সচিবেই হওক ডি চিয়েই হওক সকলোৱে পাব একেধৰণে শিক্ষকসকলেও পাব মানে যিকোনো চৰকাৰী দৰমহা পোৱা ব্যক্তি হ'লে আজি ইয়াত আঞ্চলিক সংঘক দ্বিবাৰ্ষিক অধিৱেশন নগাঁও জিলাৰ কৰ্মচাৰী শিক্ষক কৰ্মচাৰীসকলৰ গতিকে ইয়াত তেখেতসকলে যিটো বিষয় কৈছে এতিয়া আমাৰ মাননীয় মুখ্যমন্ত্ৰীৰ লোক সেৱক আৰোগ্য যোজনা এই যোজনাৰ অধীনত প্ৰত্যেকজন কৰ্মচাৰীৰ পৰিয়াললৈ আৰু পেঞ্চন পাই থকা চৰকাৰী পেঞ্চন পাই থকা পৰিয়াললৈ সীমাহীনভাৱে তেখেতসকলৰ চিকিৎসা মূল্য প্ৰদান কৰিবলৈ চৰকাৰে সিদ্ধান্ত লৈছে আৰু সেইমতে তেখেতসকলে চৰকাৰী আৰু বেচৰকাৰী যিকোনো চিকিৎসালয়ত চিকিৎসা লাভ কৰিব পাৰিব তাত কিছু তেখেতসকলে প্ৰথমতে পঞ্জীয়নভুক্ত হৈ তেখেতসকলৰ তথ্য পাতি তাত জমা দিব লাগিব তথ্য পাতি তেখেতসকলৰ চাকৰি কৰা অনুষ্ঠানটোৰ পৰাই পাব কিন্তু তেওঁলোকৰ এই সুবিধা ল'বলৈ ইচ্ছুক ইয়াৰ প্ৰতিশ্ৰুতিটো তেখেতসকলে ৰাখিলে বাকী কামখিনি চৰকাৰৰ তৰফৰ পৰা কৰা হ'ব চতুৰ্থ শ্ৰেণীৰ পৰা তেওঁ অসম চৰকাৰৰ সচিবেই হওক ডি চিয়েই হওক সকলোৱে পাব একেধৰণে শিক্ষকসকলেও পাব মানে যিকোনো চৰকাৰী দৰমহা পোৱা ব্যক্তি হ'লেও